Welcome students. আজি তোমালোকক মই বুজাই দিম past perfect tense ন কি past perfect tense থকা বাক্য এটা আমি কেনেকৈ বুজিব পাৰি ইয়াতে লক্ষ্য কৰা মই লিখিছো past perfect tense এটা কথা কৈ দিও past মানে হৈছে অতীততে কোনো এটা কাম হৈ যোৱা past তাৰমানে অতীততে কোনো এটা কাম ঘটিছিল perfect মানে হল কামটো শেষ পাইছে মানে কামটো সম্পূৰ্ণৰূপে শেষ পাইছে এটো হৈছে পারফেক্ট তো এই দুটা যেটা আমি জোৰা লাগে দিম পাস্ট পারফেক্ট তেতে আমি অৰ্থটো বুজিব লাগিব যে অতীততে দুটা কাম সংগঠিত হৈছিল যে অতীততে দুটা কাম সংগঠিত হৈছিল মানে অতীততে দুটা কাম ঘটিছিল আৰু সেই কাম দুটাৰ যেটো কাম আগতে হল এটো লিখিব লাগিব পাস্ট পারফেক্টত আকৌ যেটো কাম পিছত ঘটে হেতু লিখিব লাগিব পাস্ট indefinite that means যে আমি বুজি পালো যে অতীততে দুটা কাম সংগঠিত হ'ব আৰু সেই কাম দুটাৰ ভিতৰত যোনটো কাম আগতে হয় হেতু লিখিব লাগিব past perfectত আকৌ যেটো কাম পিছত ঘটে হেতু লিখিব লাগিব past indefinite এতিয়া আমি কেইটামান উদাহৰণ লৈছো সেই উদাহৰণ কেইটা লৈ যদি আমি লক্ষ্য কৰো নিশ্চয় বুজিব পাৰিম তো তোমালোকে জাস্ট উদাহৰণ কেইটা লৈ লক্ষ্য কৰা নিশ্চয় বুজিব পাৰিবা ইয়াৰ আগতে কৈ দিছো যে ফৰ্মটো কেনেকৈ হ'ব স্ট্ৰাকচাৰটো ন কেনেকৈ গঠন কৰিম তো আমি প্ৰথমতে সাবজেক্ট লিখিব লাগে হেতু আমি সকলোৱে জানো মেইন কথাটো হৈছে যে আমি ইয়াতে সাবজেক্টৰ পিছত প্ৰথমতে দিব লাগিব সাবজেক্ট তাৰ পিছত দিব লাগিব হেড কি দিব লাগে হেড আমি দিব লাগিব ইয়াতে হেড তাৰ পিছত ভাৰ্ব যেটো 3 নম্বৰ ফৰ্ম that means ভাৰ্বৰ past participle ফৰ্মটো হেতু আমি ইয়াতে দিব লাগিব তো verb of past participle form that means v3 এটো আমি দিব লাগিব তাৰ পিছত অবজেক্ট দিব লাগিব এইখিনি আমি জানো তো এতিয়া তোমালোকে প্ৰথম বাক্যটো লৈ লক্ষ্য কৰা ইয়াতে লিখা আছে ৰোগীজন মৰাৰ পাছত ডাক্তৰজন আহিছিল ৰোগীজন মৰাৰ পাছত ডাক্তৰজন আহিছিল ইয়াতে দুটা কাম আছে লক্ষ্য কৰি চানিছে আৰু সেই কাম দুটা হৈছে ৰোগীটো মৰা আৰু ডাক্তৰজন আহিব ইয়াতে দুটা কাম আমি গম পালো যে ৰোগীজন আহা আৰু বেমাৰীজন মৰা এতিয়া আমি লক্ষ্য কৰিব লাগিব এই কাম দুটাৰ ভিতৰত কোনটো কাম আগতে ঘটিছিল আৰু দুটা কামে অতীততে ঘটিছিল হৈ গৈছে তো এতিয়া আমি যদি লক্ষ্য কৰো যে ডাক্তৰজন আহিছিল এটো পিছত ঘটিছে আৰু ৰোগীজন মৰিছে এটো আগতে হৈছে তাৰমানে ৰোগীজন মৰাৰ পাছত ডাক্তৰজন আহিছিল তো এই বাক্যটো আমি যেতিয়া past perfect tenseত লিখিম তেতে কেনেকৈ লিখিম আমি ফৰ্মটোলৈ লক্ষ্য কৰো যে ইয়াৰ আগতে মই কৈ দিলো যেটো কাম পিছত ঘটিছে হেতু লিখিব লাগিব past indefinite তো ইয়াত ডাক্তৰজন আহিছিল এটো আমি past indefinite লিখি দিম কিয়নো এটো পিছত ঘটিছে কামটো আৰু ৰোগীজন মৰা এটো আগতে ঘটিছে তো এইটো হল past perfectত লিখিব লাগিব এতিয়া ডাক্তৰজন আহিছিল এটো আমি past indefinite লিখিম past indefinite tenseৰ স্ট্ৰাকচাৰটো কি আছিল যে আমি সাবজেক্ট লিখি তাৰ পিছত ভাৰ্ব past form লিখি দিলে এটো হৈ যায় তো এতিয়া ডাক্তৰজন আহিছিল the doctor আহিছিল এটো past tenseত কি হ'ব came the doctor came এইবাৰ ইয়াতে এটা বস্তু লক্ষ্য কৰা এই পাছত বুলি লিখা আছে এই পাছত মানে হৈছে after পাছত মানে আমি after ব্যৱহাৰ কৰিব লাগিব যে the doctor came after এইবাৰ ৰোগীজন মৰিছিল এটো আমি past perfectত লিখিম past perfectত লিখিবলৈ গলে আমাক প্ৰথমতে সাবজেক্ট দিব লাগিব তাৰ পিছত হেড দিব লাগিব তাৰ পিছত ভাৰ্বৰ past participle form that means ইয়াতে সাবজেক্ট হ'ব ৰোগীজন তো আমি লিখিম যে after the patient তাৰ পিছত ইয়াতে দিব লাগিব had after the patient had তাৰ পিছত ভাৰ্ব যেটো past participle form এটো দিব লাগিব die মানে মৰা এটো past participleত কি হ'ব died died নিশ্চয় বুজিব পাৰিছা তো আমি কি লিখিলো the doctor came after the patient had died এতিয়া 2 নম্বৰ বাক্যটো লৈ তোমালোকে লক্ষ্য কৰা 2 নম্বৰ বাক্যটোত কি আছে দেখা মানুহজন আহি পোৱাৰ আগতে আমি গুছি গৈছিলো ইয়াতে দুটা কাম আছে মানুহজন আহি পোৱা আৰু আমি গুছি যোৱা তো ইয়াতে লক্ষ্য কৰা আমি গুছি যোৱা কামটো কি হৈছিল এটো আগতে হৈছিল আৰু তাৰ পাছতে কি হৈছে মানুহজন আহিছে তাৰমানে মানুহজন আহি পোৱাৰ আগতে আমি গুছি গৈছিলো তেনেহলে এটো আমি গুছি যোৱাটো past perfectত লিখি দিব লাগিব তো আমি কি লিখিম এতিয়া যে we had আমি হল সাবজেক্ট তাৰ পিছত হেড দিলো
এবাৰ গুছি যোৱা লিভ মানে এৰা মানে গুছি যোৱা তো এইটো পাষ্ট পাৰ্টিচিপলত কি হ'ব উই হ্যাড লেফট আমি গুছি গৈছিলোঁ কেতিয়া যে মানুহজন অহাৰ আগতে এইটো এতিয়া আমি লিখিব লাগিব পাষ্ট ইনডিফিনিটত তো আগতে ইয়াতে আগতে মানে আমি লিখি দিম বিফৰ মানুহজন আহি পোৱাৰ আগতে আহি পোৱা মানে দ্যাট মিন্স মানুহজন আহি পোৱা বিফৰ দ্য মেন কেম বিফৰ দ্য মেন ইয়াতে ভাৰ্বটো পাষ্ট টেন্সত লিখি দিব লাগিব কেম কাম মানে আহা তো ইয়াতে পাষ্ট টেন্সত কি হ'ব কেম হ'ব এতিয়া 3 নম্বৰ বাক্যটো লক্ষ্য কৰা যে হিহঁত ষ্টেচন গৈ পোৱাৰ আগতে ৰেলখন এৰিলে এই বাক্যটোত চোৱা ইয়াতে দুটা কাম আছে অতীততে ঘটি যোৱা এটা হৈছে ষ্টেচনত গৈ পোৱা আৰু ৰেলখন এৰা তো ইয়াতে কোনটো কাম আগত হৈছে ইয়াতে কামটো আগত হৈছে ৰেলখন এৰি দিয়া ৰেলখন এৰাৰ পাছতহে হিহঁতে ষ্টেচনত গৈ পাইছিলে তো ৰেলখন এৰিলে এইটো আমি লিখিব লাগিব পাষ্ট পাৰফেক্টত আকৌ হিহঁতে গৈ পোৱা এইটো লিখিব লাগিব পাষ্ট ইনডিফিনিটত এতিয়া ৰেলখন এইটো সাবজেক্ট দা ট্ৰেইন তাৰপিছত দিব লাগিব হ্যাড দা ট্ৰেইন হ্যাড এবাৰ এৰি দিয়া এইটো পাষ্ট পাৰ্টিচিপলত কি হ'ব লিভ মানে এৰা তো লেফট দা ট্ৰেইন হ্যাড লেফট মানে এৰি দিছিলে দা ট্ৰেইন হ্যাড লেফট এতিয়া আগতে মানে হৈছে বিফৰ হিহঁতে ষ্টেচনত গৈ পোৱাৰ আগত এইটো আমি পাষ্ট ইনডিফিনিটত লিখিব লাগিব তো হিহঁত হৈছে সাবজেক্ট তো হিহঁত মানে হৈছে দে এবাৰ এইটো গৈ পোৱা কোনো এখন ঠাইত গৈ পোৱা মানে ৰিচ গৈ পাইছিলে এইটো পাষ্ট টেন্সত লিখিব লাগিব তো এইটো আমি লিখি দিম দে ৰেষ্ট ক'ত গৈ পাইছিলে ষ্টেচনত দ্য ষ্টেচন তো এতিয়া তোমালোকে নিশ্চয় বুজিব পাৰিছা যে পাষ্ট পাৰফেক্ট টেন্সত থকা বাক্যটা আমি কেনেকৈ লিখিব লাগিব এতিয়া এটা বস্তু তোমালোকক দেখুৱাই দিছোঁ দেখা পাষ্ট পাৰফেক্ট টেন্সত যেতিয়া দুটা কাম সংগঠিত হয় এনেকুৱা থাকে বাক্যটো যে এটা আগতে নহ'লে পিছতে তেতিয়া আগত আফটাৰ যেতিয়া পাছত থাকিব মানে পিছত কামটো কৰা হ'ব তেতিয়া আমি আফটাৰ বুলি লিখিম আকৌ আগতে যেতিয়া আমি পাম আগতে তো এইটোৰ কাৰণে আমি লিখিব লাগিব বিফৰ আকৌ দেখা বিফৰ যেতিয়া হৈছিলে তাৰ পিছৰ যিটো বাক্য হৈছে এইটো পাষ্ট ইনডিফিনিটত হৈছে আকৌ ইয়াতে লক্ষ্য কৰা যেতিয়া আফটাৰ আছিলে তেতিয়া যিখিনি বাক্য হৈছে সেইখিনি আমি পাষ্ট পাৰফেক্ট টেন্সত লিখিছোঁ বিফৰৰ ক্ষেত্ৰত আমি লিখিছোঁ পাষ্ট ইনডিফিনিটত আকৌ আফটাৰৰ পিছত লিখিছোঁ আমি পাষ্ট পাৰফেক্টত এইখিনি তোমালোকে লক্ষ্য কৰিব লাগিব তো এইদৰে তোমালোকে পাষ্ট পাৰফেক্ট টেন্সত থকা বাক্য এটা খুব সহজতে লিখিব পাৰিবা শুদ্ধকৈ লিখিব পাৰিবা আৰু নিশ্চয় বুজিব পাৰিছা যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিয়া আৰু তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া